মই সমাধিৰ পৰা কৈছো। মই সমাধিৰ পৰা কৈছো। তুমি থৈ যোৱাৰ দৰেই পৰি আছো। অলপো শুব পৰা নাই শান্তিৰে। অবাধ্য সময়ৰ চিঞৰ শুনি পৰে পৰে চক খাওঁ। কঁপি উঠে মোৰ শান্তিবন বাৰে বাৰে। মই সমাধিৰ পৰা কৈছো। মাটিৰ মায়াত নামি অহা ৰংবোৰ মচি নেপেলাবা। পোহৰত ফুলপাহ ফুলিবলৈ দিয়া, ছিঙি নেপেলাবা। চৰাইজনীক উৰিবলৈ দিয়া, সোণৰ সজাত নাবান্ধিবা। অভিসাৰী শব্দত নিজান ৰাতিৰ টোপনি নাভাগিবা। সপোনবোৰক বাট এৰি দিয়া। মই তোমাৰ হাতত পোহৰ দি আহিছিলোঁ। জীৱনৰ খলা বমা দেখিবা বুলি, সাধনাৰ অলিয়ে গলিয়ে তুমি তোমাক বিচাৰিবা বুলি, সুৰ সিঁচি আহিছিলোঁ তোমাৰ বুকুত গাবা বুলি মানুহৰ গান। বান্ধি থৈ আহিছিলোঁ আত্মাৰ সেন্দুৰীয়া বাট, কৰিবা আৰোহণ, বিচাৰি আনিবা সুন্দৰ, পৃথিৱীয়ে গাব তোমাৰ জয়গান। মই সমাধিৰ পৰা কৈছো। সমাধিৰ পৰা চাই আছো। মোক দাহ কৰাৰ দিনাই তুমি মোক আঁতৰাই থলা তোমাৰ পৰা। খুলি থলা আবেগৰ ছবি অঁকা চেনেহৰ চোলা। নিষিদ্ধ নিচাৰ অচিনাকি আৱেশত মাজ বাটতেই ৰৈ গ'ল আলোকৰ যাত্ৰা। আধৰুৱা হৈ ৰ'ল ৰূপতীৰ্থৰ দুৱাৰে দুৱাৰে সত্যৰ অন্বেষণৰ অবিৰত যাত্ৰা। জীৱনৰ মায়া এৰি মই এতিয়া সমাধি। তুমি সাজি দিয়া ছিদ্ৰহীন শিলৰ ঘৰ। চাই আছো বাট হেৰুৱা মানুহৰ দিন, ভোগৰ জুইত জ্বলি থকা দুৰ্ভোগৰ দিন। হৃদয়ৰ পৰা শালি পৰা হালধীয়া ঘৰ। ভাবিছিলো মই নাথাকিলেও তোমাৰ মাজতেই মই জিলিকি থাকিম। তোমাৰ চকুৰেই পৃথিৱীখন চাই থাকিম। আশা কৰিছিলো মই নাথাকিলেও কাল ৰাত্ৰি আঁতৰি যাব। মানুহ মানুহৰ বাবে মানুহ হৈ থাকিব। মই সমাধিৰ পৰা কৈছো। মোক আকৌ এবাৰ মৰিবলৈ দিয়া। তোমাৰ কাষত থৈ অহা মোৰ হেঁপাহবোৰক মাৰি পেলোৱা। সাধনাৰে বিচাৰি দিয়া সত্যৰ সন্ধান, যন্ত্ৰণাৰ জুইত গঢ়ি থৈ অহা প্ৰেমৰ প্ৰতিমা, ধ্বংসৰ মজিয়াত সাজি থৈ অহা শান্তিৰ নীৰ, সকলো পুৰি পেলোৱা। মোৰ কাষতে সিহঁতকো সমাধি দিয়া। মই মোৰ সতে একেলগেই থাকিম অনন্তকাল। তুমি তোমাৰ পৃথিৱীখন তোমাৰ মতেই সজাই লোৱা।